অসমত বাহৰ পাতি সন্ত্ৰাসবাদ চলোৱাৰ চেষ্টা আই এছ আই এছৰ। অসম আৰক্ষীৰ স্পেচিয়েল টাস্ক ফৰ্চৰ জালত আই এছ আই এছৰ ভাৰত প্ৰান্তৰ মুৰব্বীসহ দুই নেতা। পুঁজি সংগ্ৰহ, সদস্য ভৰ্তিৰ বাবে চলাইছিল গোপন প্ৰচাৰ। নামনি অসমত বাহৰ পাতি বিশ্বত্ৰাস সংগঠন আই এছ আই এছৰ উত্থানৰ বাবে কাম কৰি অসম আৰক্ষীৰ স্পেচিয়েল টাস্ক ফৰ্চৰ জালত পৰিল দুই কুখ্যাত নেতা হৰিশ ফাৰুকী আৰু অনুৰাগ সিং। প্ৰায় 15 দিনৰ পূৰ্বেই বাংলাদেশৰ পৰা আন্তঃৰাষ্ট্ৰীয় সীমা পাৰ হৈ ধুবুৰীত প্ৰৱেশ কৰিছিল দুই নেতাই। ধুবুৰীৰ ধৰ্মশালা অঞ্চলত সংগঠনৰ কামত নিজকে নিয়োজিত ৰাখিছিল। সেই খবৰ আহিছিল অসম আৰক্ষীলৈ। লগে লগে সমগ্ৰ বিষয়টো তদন্তৰ বাবে দায়িত্ব অৰ্পণ কৰা হয় এছ টি এফক। তাৎক্ষণিকভাৱে ধুবুৰীৰ সেই অঞ্চলত বহু বিষয়াই যুৱক দুজনৰ গতিবিধি নজৰত ৰাখিলে। বিভিন্ন লোকক দেখুওৱা হ'ল দুই যুৱকৰ ফটো। অৱশেষত 19 মাৰ্চত এছ টি এফ নিশ্চিত হ'ল যে নজৰত ৰখা দুই নেতা আই এছ আই এছৰ ভাৰত প্ৰান্তৰ নেতা হৰিশ ফাৰুকী আৰু আনজন অনুৰাগ সিং। লগে লগে এছ টি এফৰ আই জি পি পাৰ্থসাৰথী মহন্তৰ নেতৃত্বত চলিলে অভিযান। পৰৱৰ্তী সময়ত অসম আৰক্ষীয়ে অধিক তদন্তৰ বাবে এন আই এক চমজাই দিয়ে দুই দুৰ্ধৰ্ষ নেতাক। অসমক বাদ দি বাকীখিনি ঠাইত যিখিনি বাকী অংশখিনি যিখিনি কৰিবলগীয়া আছে সেয়া এন আই এ গ্ৰহণ কৰিব আৰু এন আই এ তাৰ কাৰণে হয়তো সেই সংশ্লিষ্ট ৰাজ্যৰ আৰক্ষীক হয়তো তেওঁলোকে জড়িত কৰিব বা সেয়া তেওঁলোকৰ পাৰ্ট, বাট অসমৰ পাৰ্টত যিখিনি হ'ব সেইখিনি অসম পুলিচে কৰিব। দুই নেতাই অসমত বাহৰ পাতি সংগঠনটো চলাবৰ বাবে পুঁজি সংগ্ৰহ, সদস্য ভৰ্তি আৰু কোটাঘাতমূলক কাৰ্যকলাপৰ বাবে পৰিকল্পনা কৰিছিল। সংগঠনৰ সকলো কামত সিদ্ধহস্ত আছিল ফাৰুকী। এই ফাৰুকীৰে খুবেই অনুৰাগী আছিল অনুৰাগ সিং। ফাৰুকী হ'ল মানে এক্সপাৰ্ট, হেৰি মানুহক ব্ৰেইন ৱাশ কৰাত, মানুহক ব্ৰেইন ৱাশ কৰি তেওঁলোকক মন ভুলাই এই টেৰৰিজিমৰ পথলৈ আনিবলৈ, আই চিছৰ পথলৈ আনিবলৈ তেওঁ ইয়াত সিদ্ধহস্ত। তেওঁ খুব সহজতে মানুহক ভুলাই পেলাব পাৰে, পতিয়ন নিয়াব পাৰে, সেইকাৰণে ৰিক্ৰুটমেণ্টৰ ক্ষেত্ৰত তেওঁ ৰিক্ৰুটমেণ্টৰ মানুহক তেওঁ এক্সপাৰ্ট। আৰু যিটো আমি সদায় এটা কৈ থাকোঁ টেৰৰ ফাণ্ডিং, সেই টেৰৰ ফাণ্ডিংটো ইমান ইজি নহয় সেই মেনেজমেণ্ট কৰাটো, সেই তাত এই মানুহজন এক্সপাৰ্ট। আৰু লগতে এই আই ই ডি বোমা বিস্ফোৰণৰ জৰিয়তে কুটাঘাতমূলক কাৰ্য কৰাৰ ক্ষেত্ৰত এই ফাৰুকী হ'ল এক্সপাৰ্ট। আৰু সেইটো কাৰণে এই অনুৰাগ, যি অনুৰাগ সিং আছিলে, এই ফাৰুকীয়ে ব্ৰেইনৱাশ কৰি ৰিহান কৰিলে। আৰু তেওঁ ফাৰুকীৰ বিৰাট ডাঙৰ অনুৰাগী অনুৰাগ, গতিকে সেই তাৰ পৰাই বুজিব পাৰি যে এই মানুহটো কিমান এক্সপাৰ্ট এজ টেৰৰিষ্ট, সন্ত্ৰাসবাদী হিচাপে। অসমৰ পৰা দুই নেতাই সংগঠনৰ কাম কাজ চলাবৰ বাবে যোগাযোগৰ মাধ্যম হিচাপে লৈছিল ৱাইয়াক নামৰ এটা এপ। ই এপৰ জৰিয়তেই চলাই গৈছিল সকলো যোগাযোগ। এই দুই নেতাৰ বিৰুদ্ধে এন আই এ আৰু এ টি এছ লক্ষ্ণৌত ৰুজু হৈ আছে বহুকেইটা গোচৰ। সেই দুই নেতাক এন আই এ আদালতত হাজিৰ কৰাই দিল্লীলৈ লৈ যায় অধিক সোধপোছৰ বাবে। বীৰজ কুমাৰ ডেকা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।